Hello viewers, welcome to Alpha Mathcam classes. Amar aji ei video tot ami discuss korim bortoman ebar ji hokol student class 12 or exam pass kori degree admission lobole goi ase ahomot telokor karone joakali ronus pegu dangoriai bor eta portal mukoli korise Samarth e-govt portal apnaloke gom paise sage ebar jiman kini admission hobo jiman institute ase ahomot hokolute Samarth portal or juge dihe admission bur koribo lagibo এই প্রসেসটো কেনেকুৱা হ'ব কেনেদৰে এডমিশন বৰ হৈ যাব সকলোখিনি আমি আজি এই ভিডিওটো ডিসকাছ কৰিম তাৰ বাবে আপোনালোকে ফার্স্টত প্ৰথমতে আপোনালোকে গুগলত টাইপ কৰিব লাগিব assamadmissionsamarth.ac.in assam admission দেখা পাইছে এটো প্ৰথমতে যেটো আহিছে assamadmissionsamarth.ac.in এটো আপোনালোকে টাইপ কৰি দিলে আপোনালোকে এই পেজখন খুল খাব আপোনাকে পেজখন ওপেন হ'ব তাতে আপোনালোকে প্ৰথমতে যেটো দেখা পাইছে Assam State Higher Education Admission Portal Samarth e-govt buli yate apnaloke select koribo ei link to my description at dim jate apnalokor subidha hoy apnar aru apnalokor karone eta information apnaloke jodi mobile at jodi apnaloke video to apnaloke jodi apply koribo jay tar tete apnaloke ei desktop site jitu yat dia ase etu apnaloke on kori lobo tar pisot apnaloke dekha paise eta university bor nam bor ahise এবার অসমৰ যিখিনি ইউনিভাৰ্সিটি আছে সকলো ইউনিভাৰ্সিটিয়ে দেখা পাইছে ইয়াতে নামবোৰ গুটেবোৰ ইউনিভাৰ্সিটি আছে সকলো এই এডমিশ্বন পৰ্টেলটোৰ যোগেদি এডমিশ্বনবোৰ হ'ব আৰু এই গুটে প্ৰচেছটো সম্পূৰ্ণ বিনামূলীয়া হ'ব আপোনালোকৰ এডমিশ্বন এপ্লাই কৰাৰ পৰা এডমিশ্বন হৈ যোৱালৈকে গুটেখিনি আপোনালোকৰ কমপ্লিট আপোনালোকৰ ফ্ৰী অফ কষ্ট হ'ব কলেজ আপোনালোকৰ ফ্ৰী অফ কষ্ট গুটেখিনি কৰিব লাগিব তাৰ পিছত আপোনালোকে এটো ৰাইট ছাইড আপোনালোকে দেখা পাইছে তিনডাল চিন আছে ইয়াতে আপোনাৰ তলৰ যিডাল সিম্বল তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকে ইয়াতে দেখা পাব আপোনালোকে লগইন অপশ্বনটো আহিব মই যিহেতু আপোনালোকৰ সুবিধাৰ কাৰণে অলৰেডি লগইনটো কৰি থৈছিলোঁ গতিকে আপোনালোকৰ ইয়াতে আপোনালোকে যেতিয়া লগইন কৰিব তেতিয়া আপোনালোকৰ কি কৰিব লাগিব ইয়াতে আপোনালোকে নিজৰ যিখিনি ইনফৰ্মেশ্যন আছে সেইখিনি দি আপোনালোকে ফোন নাম্বাৰ এটা ৰেজিষ্টাৰ্ড ইমেইল আই ডি গোটেইখিনি দি আপোনালোকে এডমিশ্যনটো কৰিব লাগিব ঠিক আছে এইটোত যাব আপোনালোকে যোৱাৰ পিছত ইয়াতে মই যিহেতু মই প্ৰথমৰ পৰা আপোনালোকক দেখাই দিছোঁ মই আকৌ লগ আউট কৰি লৈছোঁ এবাৰ তাৰপিছত আপোনালোকৰ আকৌ মই লগ ইন কৰি দেখুৱাম তাৰ কাৰণে আপোনালোকে ফাৰ্ষ্টত যাব লাগিব লগ ইন পেজটোলৈ ইয়াতে লগ ইন পেজটোত যেতিয়া যাব আপোনালোকে এইখিনি দেখা পাইছে ইয়াতে আহিব আপোনালোকৰ নিউ ৰেজিষ্ট্ৰেশ্যন আৰু যদি আপোনালোকে নিউ ৰেজিষ্টাৰ্ড আগতে অলৰেডি ৰেজিষ্টাৰ্ড কৰা আছে আপোনালোকে এইটো ইয়াতে যিটো আছে লগ ইন কৰিলে হ'ব আৰু যিসকল ষ্টুডেণ্ট নতুন আছে তেওঁলোকে নিউ ৰেজিষ্ট্ৰেশ্যনত যাব নিউ ৰেজিষ্ট্ৰেশ্যনত যোৱাৰ পিছত আপোনালোকে এনেদৰে এখন পেজ এখন দেখা পাব ইয়াতে আপোনালোকৰ লেফ্ট ছাইডে দেখিছে ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকৰ ইয়াতে আছে আপোনালোকৰ ক্লাছ টেনত এডমিটত বা মাৰ্কশ্বিটত যিটো নাম্বাৰ নাম আছিলে সেইটো সম্পূৰ্ণ তেনেদৰে আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব আৰু তাৰ লগতে এটা ৰেজিষ্টাৰ্ড মেইল আই ডি লাগিব তাৰপিছত আপোনালোকে এপ্লিকেণ্ট নেমখিনি ইয়াত দিব লাগিব দেন আপোনালোকৰ যিটো ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো আপোনালোকে দিব লাগিব ঠিক আছে তাৰপিছত আপোনালোকে ইমেইল আইডি এটা যিটো আপোনালোকে বৰ্তমান ইউজ কৰি আছে এটা ইমেইল আইডি দিব লগতে এটা পাছৱৰ্ড 8-digit এটা পাছৱৰ্ড দিব য'ত আপোনালোকে এটা কেপিটেল লেটাৰো থাকিব এটা স্মল লেটাৰ থাকিব আপোনালোকে আৰু লগতে আপোনালোকৰ এটা স্পেচিয়েল কেৰেক্টাৰ দি পেলাই আপোনালোকে ইমেইল পাছৱৰ্ডটো জেনেৰেট কৰিব তাৰপিছত আপোনালোকে এটা যিটো একটিভ ফোন নাম্বাৰ আপোনালোকৰ এটা একটিভ ফোন নাম্বাৰ দিব যিটো OTP আহিব আৰু পিছতো আপোনালোকৰ এইটো দৰকাৰ হ'ব তাৰপিছত আপোনালোকে কেপচাটো দি আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব পাৰিব ঠিক আছে মই অলৰেডি আপোনালোকৰ সুবিধাৰ কাৰণে ৰেজিষ্ট্ৰেশ্যনটো কৰি লৈছিলোঁ গতিকে তাৰ কাৰণে মই ডাইৰেক্টলি ইয়াতে যিসকল ষ্টুডেণ্টে অলৰেডি ৰেজিষ্টাৰ কৰিছে তেওঁলোকৰ কাৰণেও সুবিধা হ'ব এইটো মই দেখুৱাই দিছোঁ তেওঁলোকে লগ ইন অপশ্যনটোত যাব তাৰপিছত লগ ইনটোত যোৱাৰ পিছত তেওঁলোকে নিজৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লগ ইন কৰোঁতে ওলাইছিলে আপোনালোকে সেইটো নামটো সেইটো নাম্বাৰটো আপোনালোকে আগতেই নোট ডাউন কৰি ৰাখিব সেইটোৱে সকলোতকৈ ইম্পৰ্টেণ্ট বা আপোনালোকে ইয়াতে যিটো আপোনালোকৰ মেইল আইডি সেই মেইল আইডিটো দিও আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰে ইয়াতে নিজৰ মেইল আইডিটো দিব লগতে আপোনালোকে যিটো পাছৱৰ্ড দিছিলে সেইটো দিব আৰু লগতে ইয়াতে যিটো কেপচা আছিলে সেই কেপচাটো দি আপোনালোকে লগ ইন কৰিব পাৰিব তাৰপিছত আপোনালোকে যেতিয়া লগ ইন কৰিব লগ ইন কৰাৰ পিছত আপোনালোকৰ এই পেজখন খোল খাব পেজখনত দেখা পাইছে আপোনালোকে ফৰ্ম ষ্টেটাছ ৰেজিষ্ট্ৰেশ্যনৰ টিক মাৰ্ক আছে তাৰমানে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো অলৰেডি হৈ গৈছে তাৰপিছত আহিব আপোনালোকৰ প্ৰফাইলটোৰ আপোনালোকে আৰু কি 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 প্ৰগ্ৰেম আপোনালোকে পঢ়িব খুজিছে ইয়াতে আপোনালোকে যিটো প্ৰগ্ৰেম পঢ়িব খুজিছে সেই প্ৰগ্ৰেমখিনি আপোনালোকৰ ইয়াতে আহিব ইয়াতে এইটো ইউ হেভ নট ছাবমিটেড ইয়'ৰ প্ৰফাইল ঠিক আছে আপোনালোকে ফাৰ্ষ্টত নিজৰ প্ৰফাইলটো ইয়াতে দিব লাগিব প্ৰফাইল ডিটেইলছখিনি ইয়াতে আপুনি এণ্ট্ৰি কৰিব লাগিব ঠিক আছে আপোনালোকে দেখা পাইছে এইটো তলত আপোনালোকৰ আহিছে
ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো হ'ল এইটো ইমেইল আই ডিটো মই মোৰ যিটো এইটো যিটো ইউটিউব চেনেল তাৰ মই মেইল আই ডিটো দিছিলোঁ। তাৰপিছত ইয়াৰ কমপ্লিট প্ৰচেছটো আপুনি কমপ্লিট কৰিব লাগিব। তলত আহিছে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহিছে, লগতে আপোনালোকৰ কাৰেণ্ট ডেট আজিৰ যিটো ডেট সেইটো আহিছে আৰু যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইটো আহিছে। তাৰপিছত আপোনালোকৰ আহিব ইয়াতে কমপ্লিট ইয়াৰ প্ৰফাইল, লেফ্ট চাইডে এইটো দেখা পালে কমপ্লিট ইয়াৰ প্ৰফাইল, তাতে আপোনালোকে যাব। কমপ্লিট ইয়াৰ প্ৰফাইলত যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়াহ'লে তেতিয়া আপোনালোকৰ এটা পেজ খোল খাব। সেই পেজটো যিহেতু ছাইটটো অকণমান আপোনালোকৰ ব্যস্ত হৈ আছে গতিকে আপোনালোকৰ অলপ সময় লাগিব পাৰে, আপোনালোকে লাষ্ট ডেটলৈকে ৰৈ নাথাকিব, ঠিক আছে? এই পেজটো আপোনালোকে অলপ সময় ৰ'ব লগা হ'ব পাৰে। ঠিক আছে, এতিয়া আপোনালোকে এই পেজটো আহি গ'ল লগ ইন কৰাৰ পিছত। তাৰ তেতিয়া আপোনালোকে ইয়াতে নিজৰ নিজৰ যিখিনি আপোনালোকৰ ডকুমেণ্টছ সেইখিনি ডাটাখিনি আপুনি ইয়াতে এণ্ট্ৰি কৰিব লাগিব। এতিয়া ফাৰ্ষ্ট নেমত আপোনালোকে নিজৰ ফুল নেমটো দি দিব, তাৰপিছত এপ্লিকেণ্টৰ নিজৰ যিটো জেণ্ডাৰ সেইটো দিব লাগিব, তাৰপিছত আপোনালোকৰ গোটেইখিনি আছে ইয়াতে নিজৰ নিজৰ যিখিনি ইম্পৰ্টেণ্ট আপোনালোকৰ দৰকাৰী বস্তু গোটেইখিনি আপোনালোকে ব্লাড গ্ৰুপ লাগিব, ডু ইউ হেভ ডমিচাইল অফ আছাম, আপোনালোকৰ ইয়াতে পি আৰ চিখন লাগে, পি আৰ চিখন যাৰ পি আৰ চি নাই তেওঁলোকে আধাৰ কাৰ্ড বা পেন কাৰ্ড দিও তেওঁলোকে ছিলেক্ট কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ লাগিব এটা আই ডি প্ৰুফ, আই ডি প্ৰুফত এইকেইটা বস্তু বিচাৰিছে, যিকোনো এটা হ'লেই হ'ল, স্কুলৰ আই ডি, পাছপৰ্ট, ভোটাৰ আই ডি, পেন কাৰ্ড, ৰেচন কাৰ্ড, বেংক পাছবুক, ড্ৰাইভিং লাইচেন্স অৰ এনি আদাৰ গভ এমপ্লয়ীকো যদি কোনোবা আছে তেওঁলোকে নিজৰ গভ গভৰ্ণমেণ্ট এমপ্লয়ীয়ে নিজৰ আই ডিখন দি পেলাই ৰেজিষ্টাৰ কৰিব পাৰিব। তাৰপিছত আৰু ইউ আপুনি চিটিজেন হয়নে নহয় ভাৰতৰ সেইটো দিব লাগিব, আপোনালোকৰ ৰিলিজিয়নটো দিব লাগিব, ঠিক আছে? তাৰপিছত আপোনালোকে এটা আই ডি প্ৰুফ দিব লাগিব, আই ডি প্ৰুফটো আপোনালোকৰ মই অলৰেডি দেখুৱাইছোঁ। তাৰপিছত আপোনালোকৰ মাদাৰ্ছ নেম, মাদাৰ্ছ অকুপেশ্যন লাগিব, তাৰপিছত আপোনালোকৰ ফাদাৰ্ছ নেম, ফাদাৰ্ছ অকুপেশ্যন, ফাদাৰ্ছ কোৱালিফিকেশ্যন গোটেইখিনি লাগিব, আৰু এটা ইমাৰ্জেঞ্চি কণ্টেক্ট নাম্বাৰ আপোনালোকে দিব লাগিব, আৰু যিটো ফেমিলি ইনকাম সেইখিনি দি পেলাই আপুনি ইয়াতে দিব লাগিব, হেভ ইউ এনৰোল ইন ইউনিভাৰ্চিটি অট'নমাছ কলেজ বিফৰ, আপুনি আগতে কলেজত পঢ়িছে নেকি, এইটো আপোনালোকে ইয়েছ বা ন, যিহেতু ক্লাছ 11-12 পাছ কৰিছে আপোনালোকে গতিকে এইটো অলপ মেক্সিমাম ষ্টুডেণ্টৰ কাৰণে নৈয়ে হ'ব। তাৰপিছত আহিব আপোনালোকৰ নেক্সট পেজটোত আহিব আপোনালোকৰ পাৰ্চন উইথ বেন, আপোনালোকৰ কিবা পি ডব্লিউ কেটেগৰীত পৰে নেকি, যদি পৰে এই বস্তুখিনি আপোনালোকে দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে এড্ৰেছ দিব লাগিব, এড্ৰেছ, কাণ্ট্ৰি, ষ্টেট নেম গোটেইখিনি আপোনালোকে দি পেলাই আপোনালোকে ছেভ যেতিয়া মাৰিব, ছেভ মাৰাৰ পিছত আপোনালোকৰ পেজটো আপোনালোকৰ কলেজ ছিলেকশ্যন আহিব। তাৰপিছত মই দেখা পাইছে আপোনালোকে মই অলপমান এনেই ইনফৰ্মেশ্যন কিছুমান ইয়াতে ভৰাই লৈছোঁ যাতে আপোনালোকক দেখুৱাব পাৰোঁ। তাৰপিছত আপোনালোকে গোটেইখিনি ইনফৰ্মেশ্যন দিব, এড্ৰেছ প্ৰুফ, এড্ৰেছ লাইন লাগিব গোটেইখিনি আপোনালোকৰ দিব ইয়াতে। তাৰপিছত আপোনালোকে ছেভ নেক্সট মাৰিব, ঠিক আছে? তেতিয়া আপোনালোকক সুধিব আৰু ইউ চিয়'ৰ ইউ ৱান টু ছেভ, ত' আপোনালোকে ইয়াতে অ'কে কৰিব লাগিব। যদি আপোনালোকৰ গোটেই পেজটোত যদি গোটেইখিনি অ'কে আছে তেতিয়াহ'লে আপোনালোকে নেক্সট পেজটোত যাব লাগিব। আই ডি প্ৰুফ কেনট বি ব্লেংক, ইয়াতে আপোনালোকে নিজৰ এটা আই ডি প্ৰুফ, এটা যিকোনো এটা আই ডি প্ৰুফ, এটা আপোনালোকে নাম্বাৰ এটা ইয়াতে দিব লাগিব। মই ইয়াতে 1 2 3 4 5 পুট কৰিছোঁ, 5 6, ঠিক আছে? আপোনালোকে ইয়াতে দিব লাগিব, আই ডি প্ৰুফ কেনট বি ব্লেংক, অ'কে, ঠিক আছে? তাৰপিছত আপোনালোকে এই নেক্সট ছেভ পেজলৈ যাব। তাৰপিছত যেতিয়া আপোনালোকে ছেভ কৰিব, ছেভ কৰাৰ পিছত এখন বেলেগ পেজ এখন অ'পেন হ'ব। দেখা পাইছে ইয়াতে আপোনালোকৰ গোটেই ইনফৰ্মেশ্যনখিনি ওলাই পৰিছে, ইয়াতে আপোনালোকে যি যি এণ্টাৰ কৰিছে গোটেইখিনি আপোনালোকৰ বস্তু ইয়াতে ওলাইছে হ'ল। তাৰপিছত আপোনালোকে প্ৰচিডটো নেক্সট মাৰিব, প্ৰচিডটো নেক্সট মাৰিলে আপোনালোকৰ ইয়াতে আহিব নেক্সট আদাৰ ডিটেইলছ পেজটোলৈ আপোনালোকৰ যাবগৈ। দেখা পাইছে এইটো ফাৰ্ষ্ট পেজটো আপোনালোকৰ কমপ্লিট হৈছে, ইয়াৰ আপোনাৰ গ্ৰীণ টিক মাৰ্ক যদি ওলাইছে আপোনালোকৰ ফাৰ্ষ্ট পেজটো আপোনালোকৰ কমপ্লিট হৈছে। তাৰপিছত যাব আপোনালোকৰ নেক্সট পেজ আছে, তাতে ওলাব আপোনাৰ আদাৰ ডিটেইলছ বুলি ওলাইছে। ইয়াতে আদাৰ ডিটেইলছত আহি সুধিছে আপোনালোকৰ ডু ইউ হেভ এনি ইলনেছ, কিবা যদি আপোনালোকৰ বেমাৰ আছে আপোনালোকে এইবোৰ গোটেইখিনি আপোনালোকে সেইমতে আপোনালোকে ইয়াত চালেই গম পাব কি কি আছে, সেইখিনি আপোনালোকে ইয়াতে এণ্টাৰ কৰিব। দেখা পাইছে আপোনালোকে এই পেজটোত এইখিনি বস্তু আহিছে আপোনালোকৰ, ইয়াতে আপোনালোকৰ ফ্ৰিঞ্জ ভিলেজ নেকি, আপোনাৰ কোনোবা পেৰেণ্টছ আপোনাৰ ইউনিভাৰ্চিটিত চাকৰি কৰিছে নেকি, এই গোটেই বস্তুখিনি আপোনালোকৰ এন চি চি আছিল নেকি গোটেইখিনি আপোনালোকৰ ইয়াতে সোধে। তাৰপিছত আপোনালোকে কি কি লেংগুৱেজ জানে গোটেইখিনি আপোনালোকৰ ইয়াতে সুধিছে। ট্ৰান্সফাৰ চাৰ্টিফিকেট আপোনালোকৰ স্কুলৰ পৰা কিবা লৈছে নেকি, মই এইবোৰ গোটেইবোৰতে আপোনালোকৰ ন' দি গৈছোঁ। দেখা পাইছে তাৰপিছত এই পেজটো কমপ্লিট হ'ল,
পিছত এই পেজটো কমপ্লিট হোৱাৰ যদি কমপ্লিট হৈছে আপোনালোকৰ ইয়াতে ওপৰত গ্ৰীণ ছিগনেল আহিব কিন্তু এয়া দেখিছে আপোনালোকৰ ইউনিভাৰ্চিটিৰ বৰ্তমান ছাইটটো যথেষ্ট বিজি হৈ আছে সকলো ষ্টুডেণ্টে আপোনালোকৰ এই ৱেবছাইটটোত ট্ৰাই কৰি আছে গতিকে আপোনালোকে যিমান পাৰি সোনকালে আপোনালোকে কৰিবলৈ চাব দেখা পাইছে ইয়াতে গোটেইখিনি বস্তু মোৰ দিয়া গ'ল দিয়াৰ পিছত আপোনালোকে ছেভ নেক্সট মাৰিব ছেভ নেক্সট মৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব দেখা পাইছে অলৰেডি ছাইটটো যথেষ্ট ব্যস্ত হৈ আছে আপোনালোকে দেখা পাইছে এই যিটো পেজটো আছিলে এইটো আধাৰ পেজটো ওপৰত যিটো আছে সেইটোতো আপোনালোকৰ গ্ৰীণ টিক মাৰ্কটো লাগিছে তাৰমানে এইটো আপোনালোকৰ পেজটো কমপ্লিট হৈছে তাৰপিছত আহিব আপোনালোকে যিখিনি নিজৰ ডাটা আপোনালোকে ফটো আপলোড কৰিব লাগিব ছিগনেচাৰ আই ডি প্ৰুফ আৰু যিকোনো এটা আই ডি প্ৰুফ ডকুমেণ্ট লাগিব আৰু লগতে এটা আপোনালোকৰ পি আৰ চিখন লাগিব যদি পি আৰ চি নাই তেতিয়া আধাৰ কাৰ্ড দি পাৰিব তেতিয়া ইয়াতে আপোনালোকৰ যিখিনি আপোনালোকে এণ্টাৰ কৰিব তাৰপিছত ইয়াতে আহিব আপোনালোকৰ কলেজ নেম ইয়াতে কলেজ ছিলেকশ্যনৰ কাৰণে আহিব